विश्वनाथ में फिर मुठभेड़, ड्रग तस्करी में एक तस्कर गिरफ्तार, पुलिस हिरासत अवधि में भागने पर एनकाउंटर। असम विश्वनाथ जिला बाली पुखुरी में एक ड्रग तस्करी के साथ जुड़े शिवा भुइया विश्वनाथ पुलिस के हिरासत अवधि में भागने की कोशिश में पुलिस ने एनकाउंटर का सहारा लेकर पांव पर गोली मार दी और इस तरीके से पुलिस ने उसे मजबूर किया। शिवा भुइया नामक ये तस्कर कल शुक्रवार को गिरफ्तार हुआ था। घटना विश्वनाथ के पेटुली बाड़ी की है। उस दौरान विश्वनाथ पुलिस शिवा तेजपुर मेडिकल कॉलेज भेजा जा चुका था। वर्तमान मामले में पुलिस द्वारा कार्यवाही जारी है। नवभारत समाचार असम विश्वनाथ से विनीत झा की रिपोर्ट। যে এজন যুৱতী আপোনাৰ সেইটো বিহালী পুখুৰী সেইটো চাইডৰ পৰা মানে উঠি আহি ইয়াতে আপোনাৰ বালিডুবি আৰু এইটো বালিডুবি তেওঁলোকৰ যিটো কেম্প আৰু উমাটোমানিৰ মাজত গছৰ মানে ফেৰমতে গৈ লাগি আছে বুলি ক'লে আৰু লগে লগে মই উদ্ধতন কৰ্তৃপক্ষৰ ওচৰত ফোনযোগে অৱগত কৰি মই ঘটনাস্থলী গ'লোঁ গতিত গতি ৰিকভাৰী কৰিলোঁ ৰিকভাৰী কৰি অনাৰ পিছত অনাৰ পিছত তাৰ হেৰিবোৰ বেগ পাওঁ চাৰিটা তো বেগ চাৰিটাত আপোনাৰ এইবোৰ বেগটো খানা তালাচ কৰি পেলাই বিভিন্ন ধৰণৰ পেণ্ট চাৰ্ট লং পেণ্ট হেৰি এইবোৰ স্পৰ্টিং পোৱা যায় চাৰিটা বেগৰ পৰা এইখিনি পোৱা যায় আৰু মোবাইলো পাঁচটা ৰিকভাৰী কৰা হয় তাৰপিছতে আপোনাৰ এইটো আৰু বেগখিনি এটা এটাকৈ তালাচী কৰোঁতে তাত আপোনাৰ মেগজিন এটা চুপোৱা হয় সেই মেগজিনটো আপোনাৰ হেৰিৰে হ'ব লাগে ৰাইফলৰ হ'ব লাগে আৰু গুলি নেক্সটা পোৱা হৈছে তাৰে চাৰিটা অৰিজিনেল বুলি অনুমান কৰা হৈছে আৰু 15টা অলপ ছাছপেক্টেড হ'ব লাগে কাৰণ আৰু হেৰি তাৰ যিটো কেপটো নতুনকৈ বনোৱা মডিফাই নিচিনা লাগে আৰু কি নাই বস্তু বান্ধি কি হ'লে এই যে ক'লোঁ পাঁচটা বেগৰ পৰা তেওঁলোকৰ পিন্ধা কাপোৰ।